হয় মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ ঢিঙৰ আঠগাঁৱত বিগত প্ৰায় সাতদিন ধৰি ঢিঙৰ আঠগাঁৱত এটা প্ৰকাণ্ড ঢেঁকীয়া ঢেকীয়া পতীয়া ভাগে সন্ত্ৰাস চলাই আছে আৰু এই ঢেকীয়া পতীয়া ভাগ ভাগটোৱে বিগত প্ৰায় বাইছ দিন ধৰি জুৰিয়াৰ বিভিন্ন অঞ্চলত সন্ত্ৰাস চলাই পেলাই আহি পেলাই উপস্থিত হৈছে ঢিঙৰ আঠগাঁৱত আৰু প্ৰথম অৱস্থাত বন বিভাগে এই বাঘটোক প্ৰকাণ্ডৰ ঢেঁকীপতীয়া যিটো বাঘ আছে এই বাঘটোক তেওঁলোকে ট্ৰেংকুলাইজ কৰিবৰ কাৰণে জুৰিয়াত যথেষ্টখিনি সময় পাইছিলে যথেষ্টখিনি সুযোগ সুবিধা পাইছিলোঁ কিন্তু তাৰপিছতো তেওঁলোকে তেওঁলোকৰ অকৰ্মণ্যতাৰ কাৰণে তাত তেওঁলোকে ট্ৰেংকুলাইজ কৰিব পৰা নাই তাৰ পৰৱৰ্তী সময়ত এই পুথিমাৰীলৈ গুচি যায় আৰু পুঠিমাৰীৰ পৰা চিধা চিধা আহি যায় ঢিঙৰ আঠ গাঁৱলৈ আৰু ঢিঙৰ আঠ গাঁৱতে বিগত সাতদিন ধৰি বাঁহৰ পাতি আছে আৰু যিটো এই যিটো হাবি আছে হাবি মাজতে বাহৰ পাতি আছে মই হাবি সেই দৃশ্যটো মই দেখুৱাবলৈ ক'ম হাবিতে বাঁহৰ পাতি আছে আৰু ইয়াতে বন বিভাগৰ লোকসকলো উপস্থিত আছে বন বিভাগৰ লোকসকল দিনে ৰাতিয়ে ইয়াতে পহৰা দি আছে যদিও বাঘটো কৰায়ত্বা লোৱা হাতত লোৱা দেখা পোৱা নাই এই ক্ষেত্ৰত স্থানীয় ৰাইজ মোৰ লগত আছে তেওঁলোকক আমি জানিবলৈ চেষ্টা কৰিম তেখেতৰ পৰা কি ক'ব বাঘে বিগত সাতদিন ধৰি সন্ত্ৰাস চলাই আছে এই সংক্ৰান্তত কি ক'ব অ মইতো সেইটোৱে ক'ম যে বাঘটো আহিছে বাঘটো কোনেও দেখা নাই এনেকৈ খালী বাঘৰ খোজটোহে দেখা পাইছে চবেই কয় যে দুই চাইডে বাঘ আহিছে দুই চাইডে বাঘ আহিছে আজিলৈকে বাঘ কোনেও দেখা নাই খালী বাঘৰ খোজটোকেহে দেখে আপোনালোকে কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে আমি পথাৰত গৰু ছাগলী নিব নোৱাৰা হৈছোঁ বাঘৰ ভয়ত আমি গৰু ছাগলী ৰাখিব নোৱাৰা হৈছোঁ পথাৰত কাম কৰিবলৈ যাব নোৱাৰা হৈছোঁ বছ সিমানেই অঁ স্থানীয় ৰাইজে পথাৰত কাম কৰিব পৰা নাই আৰু ইয়াৰ লগতে আৰু এটা সমস্যাৰ সন্মুখীন হৈছে যে নিশাৰ ভাগত যিটো আঠগাঁৱৰ পৰিৱেশ সম্পূৰ্ণ নীৰৱ নিস্তব্ধ হৈ পৰে ঘৰৰ পৰা মানুহ নোলায় আৰু যথেষ্টখিনি অসুবিধাৰ সন্মুখীন সন্মুখীন হোৱাত তেওঁলোকক দেখা পোৱা গৈছে যিহেতু এতিয়া খেতিপথাৰ লগোৱাৰ সময় আৰু এইখিনি সময়তে আৰু তেওঁলোকে কিন্তু পথাৰত সোমাব পৰা নাই পথাৰত যাব পৰা নাই একমাত্ৰ ভাগৰ বাঘৰ বয়ত আৰু ইয়াত ড্ৰোন কেমেৰাৰ সহায়ত বন বিভাগে এইটো কথা নিশ্চিত কৰিছে যে আঠগাঁৱতে বাঘটো আছে বুলি নিশ্চিত কৰিছে কিন্তু ইয়াৰ পিছতো বন বিভাগে এতিয়ালৈকে বিশেষভাৱে প্ৰচেষ্টা হাতত লোৱা নাই এতিয়া আমি জানিব পাৰিছোঁ যে কাজিৰঙাৰ পৰা দুটাকৈ হাতী অনা হৈছে এই বাঘটোক নিৰীক্ষণ কৰিবৰ কাৰণে তথা পিঞ্জিৰাবদ্ধ কৰিবৰ কাৰণে বা তেওঁলোক ট্ৰেংকুলাইজ কৰিবৰ কাৰণে আৰু লগতে জেচিবোৰৰ ব্যৱস্থা কৰা হৈছে আজিৰ ভিতৰত সেইটো কৰা হ'ব বুলি কোৱা হৈছিলোঁ কিন্তু এতিয়ালৈকে হাতী দুটা আহি পোৱা নাই বা ইয়াত জেচিবোৰো কোনো দেখা পোৱা নাই ইয়াৰ পৰৱৰ্তী সময়ত বন বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰে যদি বন বিভাগে তেওঁলোকে তেওঁলোকে উপযুক্ত ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু এই লৈ পেলাই এটা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব বা বাঘটোক লৈ পেলাই এটা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব এই গাঁওখনত আৰু অতি সোনকালে গাঁৱৰ ৰাইজে এই বাঘটোক ইয়াৰ পৰা আঁতৰাই পঠিয়াবৰ কাৰণে বা কাৰত্ব কৰি পেলাই লৈ যাবৰ কাৰণে দাবী জনাইছে